নমস্কাৰ ৰাজনীতি খবৰলৈ মই বিজু কুমাৰ ডেকাই স্বাগতম জনাইছো আৰু ৰাজনীতিৰ খবৰ মানেই হ'ল এতিয়া লোকসভা কেন্দ্ৰিক লোকসভা কেন্দ্ৰিক ৰাজনীতিয়ে ৰাজ্যৰ বিভিন্ন প্ৰান্ত চুই গৈছে শাসকীয় পক্ষই বিভিন্ন প্ৰান্তত ইতিমধ্যে প্ৰচাৰ আৰম্ভ কৰিছে ইয়াৰ বিপৰীতে ৰাজীৱ ভৱনত আবেদনকাৰীৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পাইছে এতিয়া কথা হ'ল এটা মাত্ৰ সমষ্টিক লৈ পেলাই কংগ্ৰেছৰ তিনিগৰাকী হাই প্ৰফাইল নেতা জঁপিয়াই পৰিছে সেইটোৱেই হ'ল নগাঁও লোকসভা সমষ্টি নগাঁও লোকসভা সমষ্টিক বৈদ্যুত বৰ্ডটো লাগে গৌৰৱ গগৈ লাগে অসম বিধানসভাৰ মজিয়াত কংগ্ৰেছৰ উপদলপতি হিচাপে কাৰ্যনিৰ্বাহ কৰি থকা বিধায়ক প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন বাকী সমষ্টিসমূহৰ প্ৰতি বিশেষ কোনো তৎপৰতা প্ৰদৰ্শন নকৰি কংগ্ৰেছৰ তিনিগৰাকী হাই প্ৰফাইল নেতাক নগাঁও লোকসভা সমষ্টিত জঁপিয়াই পৰাটোৱে বিশেষ তাৎপৰ্য বহন কৰিছে ইতিমধ্যে নগাঁও লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে ৰাজীৱ ভৱনত আবেদন পত্ৰ সংগ্ৰহ কৰি আবেদন পত্ৰ জমা দিছে ৰকিবুল হুছেইন আৰু সাংসদ বৈদ্যুৎ বৰুৱা ইয়াৰ লগতে সাংসদ গৌৰৱ গগৈয়ে নগাঁও সমষ্টিৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে আগবাঢ়িছে অনলাইন যোগে ৰাজীৱ ভৱনৰ পৰা আবেদন পত্ৰ সংগ্ৰহ কৰিছে কোৱা হৈছে তেওঁ অনলাইন যোগেই আবেদন পত্ৰ জমা দিছে বৰ্তমান যিটো সমষ্টিৰ পৰা তেওঁ সাংসদ হিচাপে লোকসভাৰ মজিয়াত আছে সেইটো হ'ল কলিয়াবৰ লোকসভা সমষ্টি আৰু সমষ্টি পুনৰনিৰ্ধাৰণৰ পাছত কলিয়াবৰ লোকসভা সমষ্টিটো নামাংকিত হৈছে কাজিৰঙা লোকসভা সমষ্টি হিচাপে কিন্তু কাজিৰঙা লোকসভা সমষ্টিৰ পৰা 2024ত গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ সলনি তেওঁ এইবাৰ মন মেলিছে বৰ্তমান নগাঁও লোকসভা সমষ্টিত য'ত সাংসদ বৈদ্যুৎ বৰদলৈয়ে প্ৰতিনিধিত্ব কৰি আছে কি কাৰণত গৌৰৱ গগৈয়ে কলিয়াবৰ বা বৰ্তমানৰ যিটো সমষ্টি পুনৰনিৰ্ধাৰণৰ পাছত কাজিৰঙা নামাংকিত হৈছে সেই সমষ্টিটো এৰি কি কাৰণত নগাঁও সমষ্টিটোলৈ মন মেলিছে সেইটো এক গুৰুত্বপূৰ্ণ বিষয় সমষ্টি পুনৰনিৰ্ধাৰণৰ পাছত জনগাঁথনি সমষ্টিসমূহত বিশেষভাৱে সাল সলনি হ'ল সংখ্যালঘু সম্প্ৰদায়ৰ অধ্যুষিত অঞ্চলসমূহ আহি নগাঁও লোকসভা সমষ্টিত সমৰ্পিত হ'ল ইয়াৰ ফলশ্ৰুতিত এতিয়া নিজৰ আসন নিজৰ সমষ্টি সুৰক্ষিত কৰাৰ স্বাৰ্থত অৰ্থাৎ সহজতে জয়লাভ কৰাৰ অংকত গৌৰৱ গগৈয়ে কাজিৰঙা লোকসভা সমষ্টিটো পৰিত্যাগ কৰি বৈদ্যুৎ বৰ্ডলৈ প্ৰতিনিধিত্ব কৰি থকা নগাঁও লোকসভা সমষ্টিটোত মন মেলিছে নেকি এনেধৰণৰ চৰ্চা ইতিমধ্যে আৰম্ভ হৈছে ইয়াৰ বিপৰীতে শাসকীয় বিজেপিয়ে প্ৰায় গৰিষ্ঠ সংখ্যক সমষ্টিতেই লোকসভা সমষ্টিতেই নিজৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ বাবে যি ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছিল তাৰ পূৰ্বে তেওঁলোকে কিন্তু জনগণৰ ওচৰলৈকে যোৱা প্ৰক্ৰিয়া আৰম্ভ কৰিছে প্ৰায় 8-9 মাহ পূৰ্বৰে পৰা প্ৰতিটো লোকসভা সমষ্টিত প্ৰতিটো সমষ্টিত তেওঁলোকৰ ৰিপৰ্ট কাৰ্ড সংগ্ৰহ কৰিছিল তেওঁলোকৰ যিসমূহ সাংসদ আছে তাৰ লগতে মন্ত্ৰী বিধায়ক সাংসদসকলক ভাগে ভাগে দায়িত্ব অৰ্পণ কৰা হৈছিল বিজেপিৰ তৰফৰ পৰা এই তৎপৰতাৰ বিপৰীতে এতিয়া লোকসভা সমষ্টি কেন্দ্ৰিক আবেদন পত্ৰক লৈয়ে ব্যস্ত ৰাজীৱ ভৱনত একাংশ নেতা আৰু তাৰে ফলশ্ৰুতি দেখা গৈছে যে তিনিগৰাকী হেভি ৱেট প্ৰাৰ্থীয়ে কেৱল মাত্ৰ নগাঁও সমষ্টিটোক টাৰ্গেট কৰি লৈছে সকলোকে লাগে এই তিনিগৰাকীৰ ভিতৰত বৈদ্যুৎ বৰদলৈক লাগে ৰকিবুল হুছেইনক লাগে গৌৰৱ গগৈক লাগে এতিয়া এই তিনিগৰাকীৰ ভিতৰত কাক দিব হাইকমাণ্ডে মানে গৌৰৱ গগৈ জীনে আপোনাৰ যি আবেদন হেনে অনলাইন বিচৰা চুকে হে মই আপোনাক জানকাৰী দিব চাহুঙা আমাৰ হাতত শেহতীয়া যিসমূহ তথ্য আহিছে সেই তথ্য অনুসৰি যিকোনো প্ৰকাৰে গৌৰৱ গগৈক লোকসভাৰ মজিয়ালৈকে কংগ্ৰেছ হাইকমাণ্ডে জয়ী কৰি নিয়াৰ বাবে বিশেষ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে দায়িত্ব অৰ্পণ কৰা হৈছে অসম প্ৰদেশ কংগ্ৰেছক সকলো উঠি পৰি লাগিব গৌৰৱ গগৈক জয়ী কৰি নিয়াৰ ক্ষেত্ৰত এটা সন্মানৰ বিষয় হৈ পৰিছে বাকী সমষ্টিসমূহত কংগ্ৰেছৰ প্ৰাৰ্থী জয়ী হওক বা নহওক কিন্তু গৌৰৱ গগৈয়ে প্ৰতিনিধিত্ব কৰা য'ৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব সেই সমষ্টিটোত গৌৰৱ গগৈক জয়ী কৰি আনিবই লাগিব যিকোনো প্ৰকাৰত সকলো শক্তি প্ৰয়োগ কৰিবলৈ নিৰ্দেশ জাৰি কৰা হৈছে গোপনে অসম প্ৰদেশ কংগ্ৰেছক এই ক্ষেত্ৰত AICCৰ সাধাৰণ সম্পাদক তথা অসমৰ প্ৰভাৰী অসমৰ দায়িত্বত থকা জিতেন্দ্ৰ সিঙে বিশেষ তৎপৰতা অৱলম্বন কৰিছে ইয়াৰ বিপৰীতে দেখা গৈছে গৌৰৱ গগৈ যাতে পুনৰবাৰ লোকসভাৰ মজিয়ালৈ জয়ী হৈ যাব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি নেডাৰ আহ্বায়ৰ কথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিশেষ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে যদি গৌৰৱ গগৈয়ে নগাঁও লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰে তেতিয়াহ'লে নগাঁৱৰ বাবে এটা সুকীয়া কূটকৌশল এক ব্লু প্ৰিণ্ট প্ৰস্তুত কৰি থৈছে হিমন্ত বিশ্ব শৰ্মা যদি কাজিৰঙাৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰে কাজিৰঙাৰ বাবে আন এক সুকীয়া ব্লু প্ৰিণ্ট প্ৰস্তুত কৰি থৈছে হিমন্ত বিশ্ব শৰ্মা
যদি কাজিৰঙাটো নকৰে নগাঁওটো নকৰে যদি কেনেবাকৈ যোৰহাট লোকসভা সমষ্টিৰ পৰা গৌৰৱ গগৈয়ে প্ৰতিনিধিত্ব কৰে এইবাৰ লোকসভা নিৰ্বাচনত তাৰ বাবে আন এক সুকীয়া ব্লুপ্ৰিণ্ট প্ৰস্তুত কৰি থৈছে মুঠতে কোনো কাৰণত লোকসভাৰ মজিয়ালৈকে অসমৰ কোনো এক সমষ্টিৰ পৰাই যাতে গৌৰৱ গগৈয়ে প্ৰতিনিধিত্ব কৰি যাব নোৱাৰে তাৰ ৰণকৌশল প্ৰস্তুত কৰি ভাগে ভাগে দায়িত্ব দি থৈছে একাংশ বিধায়ক সাংসদ আৰু মন্ত্ৰী ইয়াৰ বিপৰীতে বিৰোধী কংগ্ৰেছে নিজৰ এইগৰাকী যুৱৰাজ গৌৰৱ গগৈ কেনেদৰে এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভাগে ভাগে প্ৰস্তুত কৰি ৰখা ব্লুপ্ৰিণ্টসমূহক উফৰাই তাৰ পৰা কোনো এক সমষ্টিৰ পৰা হয় নগাঁও নহয় কাজিৰঙা নহয় যোৰহাট এই তিনিটা সমষ্টিৰ পৰা জয়ী কৰি নিয়াৰ ক্ষেত্ৰত কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰে কেনেধৰণৰ ৰণকৌশল প্ৰস্তুত কৰে সেইটো লক্ষণীয় হ'ব কিন্তু এতিয়াৰ চৰ্চাৰ বিষয় এটাই কেৱল এটা মাত্ৰ সমষ্টিত তিনিগৰাকীকৈ হেভি ৱেইট পাৰ্টীয়ে কিয় মনোনিৱেশ কৰিবলগীয়া পৰিৱেশ হৈছে বৈদ্যুৎ বৰ্ডলৈ যিটো প্ৰতিনিধিত্ব কৰি আছে যিটো সমষ্টিৰ পৰা সেই সমষ্টিটোৰে অধীনৰ এটা সমষ্টি চামগুৰি সমষ্টিৰ বিধায়ক প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে কিয় বৈদ্যুৎ বৰ্ডলৈ লেং মাৰিবৰ কাৰণে চেষ্টা কৰিছে ইয়াৰ বিপৰীতে বৈদ্যুৎ বৰ্ডলৈ সলনি সেই সমষ্টিটোত আহিব বিচাৰিছে এতিয়াৰ কলিয়াবৰৰ সাংসদ গৌৰৱ গগৈ গোটেই বিষয়টোৰ নিৰ্ভৰ কৰিব এতিয়া হাইকমাণ্ডৰ ওপৰত আৰু আমাৰ হাতত যিসমূহ তথ্য আছে শেহতীয়াকৈ যিসমূহ তথ্য আমাৰ হাতত লাভ কৰিছোঁ সেই তথ্য অনুসৰি ইতিমধ্যে গৌৰৱ গগৈয়ে এক বিশেষ ব্লুপ্ৰিণ্ট প্ৰস্তুত কৰি নগাঁও লোকসভা সমষ্টিৰ বিভিন্ন প্ৰান্তত থকা প্ৰতিটো বুথ কমিটিৰ সৈতে যোগাযোগ কৰিছে আৰু বুথ পৰ্যায়ত তেওঁ নিয়োগ কৰা একাংশ লোকে কাম কৰা আৰম্ভ কৰি দিছে প্ৰায় 50% কাম গৌৰৱ গগৈয়ে নিয়োগ কৰা লোকে কাম আৰম্ভ কৰি দিছে বাকী 50% বাকী আছে সেই 50% খুব সম্ভৱতঃ জানুৱাৰী পহিলা ভাগৰ আগতেই সম্পূৰ্ণ হ'ব অৰ্থাৎ গৌৰৱ গগৈয়ে নগাঁও লোকসভা সমষ্টিৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে অতি গোপনে ব্লুপ্ৰিণ্ট প্ৰস্তুত কৰি থৈছিল আৰু সেই হিচাপে এতিয়া আগবাঢ়িছে এই ক্ষেত্ৰত কেন্দ্ৰীয় নেতৃত্ব বা হাইকমাণ্ডে বিশেষ সেউচি ইংগিত দি থৈছে গৌৰৱ গগৈ এই তথ্য ৰাজহুৱা হোৱা নাই কিন্তু আমাৰ হাতত পৰা শেহতীয়া তথ্য এয়া কিন্তু বাকী সমষ্টিসমূহৰ কি হ'ব ধুবুৰীত কি হ'ব যিটো সমষ্টিত তিনিবাৰকৈ সাংসদ হিচাপে AIUDFৰ প্ৰধান বদৰুদ্দিন আজমল জয়ী হৈ আহিছে এইবাৰ কংগ্ৰেছ নেতৃত্বত যি 15টা বিৰোধী দল একত্ৰিত হৈছে শাসকীয় বিজেপিক উফৰাই ইয়াত 14খন আসনৰ আটাইকেইখনকে দখল কৰাৰ বাবে যি ব্লুপ্ৰিণ্ট প্ৰস্তুত কৰিছে বিৰোধী ঐক্যমঞ্চই সেই ঐক্যমঞ্চত কিন্তু কোনো কাৰণত বদৰুদ্দিন আজমল AIUDFক লগত লোৱা নাই ইয়াৰ বিপৰীতে বদৰুদ্দিন আজমলৰ বিৰুদ্ধে বিজেপিৰ বি টিম আখ্যা দি তেওঁলোকক একাষৰীয়া কৰি এতিয়া কথা হৈছে ধুবুৰী সমষ্টিটো নিজৰ দখললৈ অনাৰ ক্ষেত্ৰত কংগ্ৰেছে কেনেধৰণৰ পদক্ষেপ ল'ব বা কেনেধৰণৰ ব্লুপ্ৰিণ্ট প্ৰস্তুত কৰিব বা কাক তাত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিব কোৱা হৈছে নগাঁও লোকসভা সমষ্টিত যদি গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰে তেতিয়াহ'লে AIUDF প্ৰধান বদৰুদ্দিন আজমলে নগাঁৱত নিজৰ এক শক্তিশালী প্ৰাৰ্থী হিচাপে তাত হয়তো হাজী আমিনুল ইছলামক তাত প্ৰক্ষেপ কৰিব পাৰে নহ'লে তেওঁ নিজৰ ভাতৃ সিৰাজুদ্দিন আজমলক প্ৰক্ষেপ কৰিব পাৰে এক শক্তিশালী প্ৰাৰ্থী হ'ব গৌৰৱ গগৈ আৰু কোৱা হৈছে যদি কংগ্ৰেছৰ পৰা নগাঁও সমষ্টিৰ পৰা প্ৰাৰ্থী নাপায় বৈদ্যুৎ বৰলৈ তেতিয়াহ'লে বিজেপিলৈ যাব নেকি এনেধৰণৰ চৰ্চা চলি আছে মুঠতে লোকসভা কেন্দ্ৰিক এনে চৰ্চা এনে বাৰ্তা যিসমূহ আমাৰ হাতত সততে পৰিবহি লগে লগে আপোনালোকৰ সন্মুখত আগবঢ়াম এতিয়ালৈ নমস্কাৰ ধন্যবাদ